নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আপোনালোক আটাইকে আদৰণি জনাইছোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ কণীৰ এটা সহজ ৰেচিপি। আশা কৰোঁ ৰেচিপিটো চাই আপোনালোকে ভাল পাব, আৰু যদি ভাল পায় তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ সৰ্বপ্ৰথমে পাব। আহক তেন্তে ৰেচিপিটোৰ মাজলৈ আগবাঢ়োঁ। কণীৰ ৰেচিপিৰ বাবে প্ৰথমতে পিঁয়াজ, আদা, নহৰু, পাঁচফোৰণ আৰু জলকীয়াখিনি পেষ্ট বনাই ল'ব লাগিব। আপোনালোকে বাৰু এনেকৈ পাঁচফোৰণৰ পেষ্ট বনাই কণীৰ ৰেচিপি বনাইছেনে? যদি বনোৱা নাই এবাৰ বনাই খাই চাব। এতিয়া কেৰাহী এটা গৰম হ'বলৈ দি তাত নিমখ আৰু হালধি দি সিজাই লোৱা কণীকেইটা প্ৰথমতে ৰঙচুৱাকৈ ভাজি উঠাই ৰাখিব। সেই তেলতে পাঁচফোৰণ আৰু ডাঙৰকৈ কটা পিঁয়াজ, শুকান জলকীয়া এটা দি 30 ছেকেণ্ড সময় ভাজি ল'ব। এতিয়া বনাই লোৱা পাঁচফোৰণ, আদা, নহৰু, জলকীয়াৰ পেষ্টখিনি দি দিব আৰু সোৱাদমতে নিমখ, হালধি দি পেষ্টখিনিৰ পৰা কেঁচা গন্ধ গুচি যোৱালৈকে ভাজি ল'ব। আৰু এতিয়া তাত সিজাই লোৱা আলুখিনি দি দিব আৰু আলুখিনি দিয়াৰ পিছতো লৰাই 5 মিনিটমান সময় ভাজিব লাগিব। এতিয়া জোখমতে গৰম পানী দি দিব আৰু পানীখিনি দি ভালকৈ মিহলাই জোলখন উতলিবলৈ দিব লাগিব। ভালকৈ যেতিয়া উতল আহিব তেতিয়া ভাজি ৰখা কণী 3টা দি দিব আৰু ভালকৈ মিহলাই পুনৰ 5 মিনিট সময় উতলাব লাগিব। এতিয়া তাত গৰম মছলা গুড়ি আৰু মিট মছলা অলপমান দি দিব আৰু দি ভালকৈ মিহলাই পুনৰ 2 পৰা 3 মিনিটমান উতলাৰ পিছত কণীৰ টেষ্টি ৰেচিপি ৰেডি হৈ যাব। গেছৰ জুই নুমুৱাই দিব আৰু নমাই গৰমে গৰমে আপোনালোকে এই ৰেচিপিটো ভাতৰ লগত পৰিৱেশন কৰিব। মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব, আৰু যিসকল ভিউৱাৰ্ছে পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেলত ভিজিট কৰিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ সৰ্বপ্ৰথমে পাব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ, ধন্যবাদ।